নমস্কাৰ, আপোনালোক সকলোকে সাক্ষাৎকাৰৰ অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ। আজি আমি 2020 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান লাভ কৰা ধৃতিৰাজ বাস্তৱ কলিতাৰ সৈতে কিছু কথা পাতিম। আৰু ধৃতিৰাজ বাস্তৱ কলিতা দৰং জিলাৰ বৰংপুৰ জাতীয় বিদ্যালয়ৰ ছাত্ৰ। পুনতে আমি তেওঁক স্বাগতম জনালোঁ আৰু লগতে সমগ্ৰ ৰাজ্যবাসীৰ হৈ তেওঁক অভিনন্দন জ্ঞাপন কৰিলোঁ। ধৃতিৰাজ, 2020 চনৰ 6 জুনৰ দিনা তুমি আমাৰ ৰাজ্যৰ 3,48,000 ছাত্ৰ ছাত্ৰীৰ মাজত শীৰ্ষস্থান লাভ কৰি জিলিকি উঠিছিলা। সিদিনা তোমাৰ মনত কেনেকুৱা ভাৱ আহিছিল বাৰু? তোমাৰ কেনে লাগিছিল আমাক জনাবানে? প্ৰথমবাৰৰ বাবে খবৰটো পাই মই যথেষ্ট আনন্দিত হৈছিলো। তথাপি কোনো ধৰণৰ উত্তেজনা মোৰ মনলৈ অহা নাছিল। বহুদিনৰ কষ্ট আৰু অধ্যৱসায়ৰ ফল পাই মই যথেষ্ট আনন্দিত আৰু সুখী অনুভৱ কৰিছিলো। ধৃতিৰাজ, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ দিনা তোমাৰ মা দেউতাৰ প্ৰতিক্ৰিয়া কেনে আছিল? 6 জুনৰ দিনা ৰাতিপুৱা খবৰটো পাই মা দেউতা যথেষ্ট সুখী হৈছিল, আৰু তেওঁলোকতকৈ সুখী হৈছিল আত্মীয় স্বজন আৰু আঞ্চলিক ৰাইজ আৰু মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু মণ্ডলী। ধন্যবাদ ধৃতিৰাজ। তুমি প্ৰথমে খবৰটো কেনেকৈ পাইছিলা? কোনে তোমাক খবৰটো দিছিল? আৰু খবৰটো পাই তোমাৰ বিশ্বাস হৈছিল নে যে তুমি আমাৰ ৰাজ্যখনৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছা? সিদিনা ৰাতিপুৱা প্ৰায় 7:30 বজাত দেউতাক বৰদেউতাই ফোনযোগে খবৰটো দিছিল, আৰু খবৰটো পাই আমাৰ মনত কোনো উত্তেজনাৰ সৃষ্টি হোৱা নাছিল। কিছু আনন্দ অনুভৱ কৰিছিলোঁ আৰু খবৰটো শুনি প্ৰথমতে বিশ্বাস হোৱা নাছিল যদিও এয়াই সত্য আছিল, গতিকে আমি তাক গ্ৰহণ কৰিছিলোঁ। তুমি যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 6টা বিষয়ত 6খন প্ৰশ্নকাকতৰ উত্তৰ লিখিলা, সেই উত্তৰবোৰ লিখোঁতে কোনো বিষয়ত তোমাৰ একো ভুল হোৱা নাছিল নেকি? সকলোবোৰ প্ৰশ্নৰ উত্তৰ তোমাৰ মনত এনেকুৱা এটা ভাৱ হৈছিল নেকি যে তুমি সকলোবোৰ প্ৰশ্নৰ উত্তৰ শুদ্ধকৈ লিখিছা? পৰীক্ষাগৃহত মই সকলো প্ৰশ্নৰে নিৰ্ভুল উত্তৰ দিবলৈ চেষ্টা কৰিছিলোঁ যদিও লিখাত হয়তো কিছু খুটিনাটি ৰৈ গৈছিল, যাৰ বাবে মোৰ 6 নম্বৰৰ ভিতৰত 595 নম্বৰহে প্ৰাপ্ত হ'ল আৰু 5 নম্বৰ কটা গ'ল। অৱশ্যে সেই নম্বৰক লৈ মোৰ কোনো আক্ষেপ নাই আৰু ভৱিষ্যতেও সেই 5 নম্বৰৰ ঘাটি পূৰা কৰিবৰ বাবে মই চেষ্টা কৰিম আৰু ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ। ধৃতিৰাজ, তুমি খুব সুন্দৰকৈ উত্তৰবোৰ দি আছা। তোমাৰ বিষয়ে আৰু কিছু কথা জানিব মন যায়, যেনেকৈ যে তুমি খুব ভাল গান গোৱা বুলি গম পাইছোঁ, শুনিছোঁ তোমাৰ গান, কিন্তু তুমি খেলা ধূলাৰ লগত বাৰু জড়িত আছিলা নেকি? মই অধ্যয়নৰ সমান্তৰালভাৱে মাজে মাজে গীতৰ চৰ্চা অব্যাহত ৰাখিছিলোঁ আৰু সময়মতে খেলা ধূলা কৰিছিলোঁ। প্ৰত্যেক দিনাই আবেলি মই ভণ্টিৰ সৈতে চোতালতে খেলা ধূলা কৰিছিলোঁ। তুমি সৰুৰ পৰা গাঁৱত ডাঙৰ হৈছা, তোমাৰ শৈশৱ বহু অভিজ্ঞতাৰে পুষ্ট, বহু অভিজ্ঞতাৰ তুমি সন্মুখীন হৈছা। সৰুতে বাৰু তুমি লগৰীয়াৰ লগত মাৰ্বল খেলিছিলা নেকি? সৰুতে মই মাৰ্বল খেলিছিলোঁ যদিও আমাৰ মা দেউতাহঁতে যেনেদৰে শৈশৱকালটো পাৰ কৰিছিল আমি তেনেদৰে পাৰ কৰিব পৰা নাছিলোঁ। আমি এক আবেষ্টনীৰ মাজত শৈশৱকালটো পাৰ কৰিছিলোঁ আৰু তাৰ মাজত হাঁহি স্ফূৰ্তিও নথকা বুলি মই নকওঁ। ধৃতিৰাজ, এটা ব্যক্তিগত কথা তোমাক সুধিব বিচাৰিছোঁ যে অভিভাৱকসকলে সাধাৰণতে নিজৰ সন্তানৰ কিছুমান কথাত আপত্তি কৰে, তোমাৰ অভিভাৱকে তোমাক লৈ কিবা আপত্তি কৰে নেকি বা কৰিছিল নেকি? মাজে মাজে মা দেউতাই মোক লৈ কিছু আপত্তি
করে যদিও মই বুঝো যে হে কেবল মোৰ ভালৰ বাবে আৰু মোৰ ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিয়াটো তেওঁলোকৰ কৰ্তব্য। গতিকে তেওঁলোকে মোক লৈ কোনো আপত্তি কৰিলে মই সেই ধাৰণা সলনি কৰিবলৈ যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখোঁ। প্ৰীতিৰাজ, শিক্ষকৰ এক প্ৰাপ্তি হৈছে যেতিয়া ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ফলাফল ভাল হয়, আৰু তোমাৰ এই সাফল্যত তোমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল অৰ্থাৎ শিক্ষাগুৰুসকল কেনেকুৱাকৈ জড়িত হৈছিল এই কথাও আমাৰ জানিব মন যায়। শিক্ষাগুৰুসকলে মোক লৈ যথেষ্ট আশা কৰিছিল আৰু তেওঁলোকে মোৰ ভুল ত্ৰুটিবোৰ আঁতৰাই মোক মোৰ জ্ঞান বিকাশৰ পথত যথেষ্ট উদগনি যোগাইছিল আৰু এই যাত্ৰাত মোৰ অনন্য সাৰথি ৰূপে থিয় দিছিল। প্ৰীতিৰাজ, হাইস্কুল শিক্ষান্ত পৰীক্ষাত শীৰ্ষস্থান লাভ কৰা কিছুমান ছাত্ৰ ছাত্ৰীক পৰৱৰ্তী সময়ত সেই সাফল্যৰ ধাৰাবাহিকতা ৰক্ষা কৰাত বিফল হোৱা আমি দেখা পাইছোঁ। তুমি তোমাৰ সাফল্যৰ ধাৰাবাহিকতা ৰক্ষা কৰিব পাৰিবা বুলি তুমি বিশ্বাসীনে, আৰু তাৰ কাৰণে তুমি কেনেদৰে চেষ্টা চলাবা? মই মোৰ এই সাফল্যৰ ধাৰাবাহিকতা ৰক্ষাৰ বাবে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিম আৰু এই ক্ষেত্ৰত ভগৱানৰ নামান্তৰ ৰাইজৰ আশীৰ্বাদ মোৰ একান্ত কাম্য। তৃতীয়াছ, আমি ধৰি লৈছোঁ কিছু বছৰ পিছত তুমি ক্ষমতালৈ আহিলা আৰু তেতিয়া তুমি তোমাৰ অঞ্চলটোৰ উন্নতিৰ বাবে কি কৰিব খোজা আমাক জনাবানে? ভৱিষ্যতে ৰাজনীতিত নমাৰ পৰিকল্পনা মোৰ নাই যদিও কিবা কাৰণত ক্ষমতালৈ আহিব লাগিলে মই মোৰ অঞ্চলৰ উন্নতিৰ বাবে কিছু পদক্ষেপ হাতত ল'ম। মই বিশেষকৈ আমাৰ অঞ্চলৰ শিক্ষা ব্যৱস্থা উন্নীতকৰণৰ ক্ষেত্ৰত আগবাঢ়ি যাম আৰু স্বাস্থ্যসেৱাৰ অগ্ৰগতিৰ বাবে নতুন প্ৰযুক্তি ব্যৱহাৰ কৰি এই অঞ্চলৰ স্বাস্থ্যখণ্ড কিছু আগবঢ়াই নিবলৈ চেষ্টা অব্যাহত ৰাখিম। তৃতীয়াছ, তোমাক ধন্যবাদ জনালোঁ, অভিনন্দন আছেই, শুভেচ্ছা আছেই, তুমি আগুৱাই যোৱা আৰু তুমি যেন তোমাৰ সাফল্যৰ ধাৰাবাহিকতা ৰক্ষা কৰিব পাৰা তাৰ কাৰণে আমি পুনৰবাৰ তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তুমি জীৱন যুঁজত জয়ী হোৱা আৰু তুমি তোমাৰ পিতৃ মাতৃ শিক্ষাগুৰু আৰু তোমাৰ সমাজখনৰ সেৱা কৰাৰ মনোভাৱ তুমি যেন উৰেটি জীৱন কঢ়িয়াই লৈ যোৱা সেই কথাটো তোমাক অনুৰোধ কৰিলোঁ।